Hello everyone, welcome back to my YouTube channel. Namaskar, mai shikha bes paro. Aha korisu apnalo hokolu bhale ase. Aro jehetuke bohut dinor pora hokolu bur swali hoytu wait kori ase. Swali logote lora bilake wait kori asil sage. So finally aji he din tu pale hi hoy. Aji hoyse bidyar adhishthati devi Saraswati mar puja. So sage bohut bes excited hoy ase aro mo bohut bes excited hoy ase jehetu eta mo Gauhati university jam apnalogo gute khini dekho amar department tot keneke ki puja hoyse. Aro aji 26 january hoy ganatantra dibohu hoy ase duita একেলগে পৰিছে সৰস্বতী পূজা আৰু গণতন্ত্ৰ দিৱস বাৰু একোনে আমি দুইটা একেলগে পালন কৰিব লাগিব সো ঠিক আছে একদম ভিডিঅ' স্কিপ নকৰাকৈ চাব আপোনালোকক একদম ৰেডি হৈ পলাই লগ পাম ডাইৰেক্ট গুৱাহাটী ইউনিভাৰ্সিটিত Okay guys, so my name ready. Hoy pala ahi bye golu university. Araya pori clock palu. Amar department or puja hoy asa. Apnalo ko gutte khini dekho. Aro guys, mu kene kwa lagi sa comment kori kabo aro lagote pori ko kabo kene kwa lagi sa. Aro mu full look to dekha hai super. Apnalo ko bhali ke. Itya dekhe bhitorle jao. Amar puja suja koriya honge dhup sa ki chala hai hu. Tab sir apnalo ko gutte khini dekho. Video to ekdam skip na kora ke side hai kibo. So guys, this is my final look. I am going to do hair, makeup and all. And if you want to do this, I will be very happy to do this. Comment on how you feel. Hey guys, I am going to go to the shop. I am going to go to the shop. I am going to go to the market. So I am going to go to the market. I am going to go to the department. I am going to ঘৰটো দিলুৱে বাট জীৱনে জি নহওক ইয়াত নজৰালে বেয়া লাগিব হয় নাই চ' ইয়াতো সেৱা কৰি লওঁ So guys, this is our department of front. Yet a rokhiyase. Aru besi bhag mane nijor nijor department, nijor nijor hostelote ase jehetu tato puja pate. কৰক এইজনি আমাৰ শিখা বেজবু চিনি পাই আপোনাক আপোনাক দেখৰব চাও এয়া কৌশিক এবেলে আ ত্ৰিবেনি ফৰ্ম লাগিছে লাইজে কি কমেন্ট দে জানো একো নহয় একো নহয় এয়া সব ফ্ৰেন্ডছ আমি আমাৰ ডিপাৰ্টমেন্ট সব আহিছে কিছমান লছালি মানে বাহিৰত আছে তো এটা আমি অলপ বিছত খাম খিচিৰি ভিতর পূজা হয়ে আছে আমার ডিপার্টমেন্টের ভিতর অলমান বাহিরলে উলাই আহিছো ফটো উঠিব কারণে আর মূল লগৰ কেজনীমান আহি আছে হেতি এতিয়াও পুয়াহি নাই আহি হেতি আহি পালেও দেখুৱাম বাৰু আপোনালোকক আ এপেনা এপেনা আছে এতিয়া মূল লগত এয়া উপা আৰু এপেনে আছে পৰি মই আছোঁ তাই থাকিব মোৰ লগত আজি তাৰপিছত আৰু আহি আছে সিহঁতকো দেখুৱাম বাৰু এয়া আমাৰ গাৰ্গী দেই এই ৰবা এপেনে কলা কলা হৈছে অকণ পোহৰলে আহা একদম আন্ধাৰ হৈছে ৰে আনা বা এইখিনিলে চেচকা দিলে অইনা কলি এইখিনি একো নহয় এয়া এয়া আমাৰ গাৰ্লছ এয়া গাৰ্গী ধুনীয়াকৈ পিন্ধি আহিছে এপিনে পৰি একদম ব্লু আৰু আৰু মই একদম ৰেড আমি ইয়ো আমাৰ ডিপাৰ্টমেণ্টৰ লগ পাই গ'লো এয়া কৃষ্ণা এপিনে গোটেইকেইজনী আছে আৰু এজনী কৃষ্ণা ক'লে গ'ল আৰু এজনী কৃষ্ণা ক'লে গ'ল এয়া গাইজ আমাৰ গাৰ্গী আৰু পৰিয়ে ফটো উঠি আছে এপিনে চব ছোৱালী লৰা চব আছে আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টছ আৰু বেলেগ বেলেগ বেলেগৰ পৰাও আহিছে বেলেগ বেলেগ জেগাৰ পৰাও ল'ৰা ছোৱালীবোৰ আহিছে চ' আৰু এইটো মোৰ পিছফালে দেখিছে এইটো হৈছে বিকে বি হল আৰু ইয়াতে আমি ফটো উঠিম এতিয়া ধুনীয়াকৈ বহুত বেছি ভাল লাগে ইয়াতে ফিল্ডখন আৰু আগতো পূজা হৈ আছে যদি যাওঁ সেইপিনলৈ আপোনালোকক দেখুৱাম বাৰু তো এতিয়া অলপমান ফটো চটো উঠি লওঁ ন ইনষ্টাগ্ৰামতো পষ্ট কৰিব লাগিব আকৌ যাব লাগিব ডিপাৰ্টমেণ্ট খিচিৰি খাব লাগিব ইয়াতে থাকে আৰু চব ল'ৰা ছোৱালীবোৰ আহে ইয়াতে এতিয়া আমি ইয়াতে ফিল্ডতে অকণমান বহিছোঁ আহি ইহঁতো এনেকৈ বহি আছে ইয়াতে
মানে আমাৰ আমাৰ সৰস্বতী পূজা মানে মন্থটো চেঞ্জ হয় যোৱাবাৰ ফেব্ৰুৱাৰী হৈছিল না ফেব্ৰুৱাৰী 5 তাৰিখে 6 তাৰিখে হৈছিল ফেব্ৰুৱাৰী ৰ এবাৰ জানুৱাৰী হৈছে তাকো গণতন্ত্ৰ দিৱস দিনাখন হৈছে আৰে ভাল লাগিব ভ্যালেন্টাইন ডে মনা মনে সৰস্বতী পূজাই মনাব কি ভ্যালেন্টাইন ডে সৰস্বতী পূজা যোৱা বাৰে নেক্সট তো ফালি অলৰেডি আৰে সবে স্টেটাস লগাই আছে হয় নি নৰ্মেল হয় আমি সবে জমনি কৰি আছো বহি লৈ গপ্পা মাৰি আছো এয়া আহি গল কৈ আছিলো যে আৰু এজনী ফ্ৰেণ্ড আহিব বুলি এ নম্ৰতা তাই অলপমান দেৰি হল আজি আহা ব ডিপাৰ্টমেণ্ট পালোহি আকৌ আমি গোটেইজাক আহি তো ইয়াতে মানে আমাৰ ডিপাৰ্টমেণ্ট ৱাইজ সৰস্বতী পূজাবোৰ পাতে তেনেকৈ আছামিজ ডিপাৰ্টমেণ্টত পাতিছে আমাৰ সংস্কৃতি ডিপাৰ্টমেণ্টত পাতিছে তেনেকৈ বেলেগ বেলেগকৈ পাতে তো সেয়াই এতিয়া খাম আৰু ভোক লাগিছে বহুত নিজে লওঁ আৰু খাবলে বহিছো কিমান দুই প্লেট মান খাবিনে মোক ফাৰ্ষ্ট এহেতাই দিবা দেই মই বেছিকৈ খাব নোৱাৰো ভাজি খিচিৰি আৰু ভাজি ইহঁতক দিবলৈ পাহৰি গৈছিলে সি পেন পালেগে মানে দিছেহে একদম লাগিলে খাবলৈ বেলেগ লাগে মানে অকণ বেছিকৈ লাগে মানে কাৰণ দুটা লাগে কমকৈ পৰিলে বেছিকৈ লাগে দুটা লাগে চাবলৈ সময় নাই পুৰা খাবলৈ এতিয়া পুৰা বিজি চব মানে আৰু আইটেম আছে ন এয়া খাবলৈ ষ্টাৰ্ট কৰোঁ সিহঁতেতো খাই শেষে হ'ব এতিয়া মই এতিয়াহে মানে নেমুলৈ ৰখি আছিলোঁ নেমু মানে বিলাই আছে ন চবকে বেঙেনা ফ্ৰাই আহি গ'ল বহুত গৰম ৰে শুই দিছো এতিয়া মানে লগে লগে নমাই আনিছে এইটো পাই গ'লো নেমু হ'ব তেনেহ'লে এতিয়া খাই লওঁ গাইজ আমি একদম ধুনীয়াকৈ খাই কৰি গ'লোঁ কিন্তু পৰি গায়া পৰি জানো ক'ত গ'ল আৰু খাব তাই আকৌ খাই আছে নেকি ঠিক নাই ভিডিঅ'ত দেখিলে গালি পাৰিব ক'ব কি কৈ আছো মোৰ কথা চ' সেয়াই যোৱাবাৰ আমি এইখিনিতে ৰখি আছিলোঁ বৰষুণত তই আছিলি নে অঁ আছিলি এনেকুৱা শিল বৰষুণ যোৱাবাৰ অঁ আমি দুজনী ৰিক্সাত গুচি গৈছিলোঁ চ' এতিয়া একদম ধুনীয়াকৈ খাই কৰি হৈ গ'ল তো আৰু দেখুৱাবলগীয়া নাইকিয়া চবে এয়া ঘৰা ঘূৰি যাবলৈ ওলাইছে আৰু চবে তো পূজা খতম আমিও যাওঁগৈ এতিয়া অঁ নেক্সট ইয়াৰ 14 February আছে সৰস্বতী পূজা চ' নেক্সট ইয়াৰ আকৌ লগ পাম আপোনালোকক চ' ঠিক আছে তেনেহ'লে নেক্সট ব্লগত আকৌ লগ পাম আজিলৈ আহিছোঁ বাই বাই